আহিছো এটা বিগ ব্রেকিং নিউজ পুয়া 9 বজাৰ লগে লগে ঘোষণা হ'ব হায়াৰ সেকেন্ডৰীৰ ফলাফল আৰু এবাৰ হায়াৰ সেকেন্ডৰীৰ ফলাফলত নাথাকিব কোনো শীৰ্ষস্থান পুনৰবলেখ কৰিব বিচাৰিছো ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো পুয়া 9 বজাত ঘোষণা কৰা হ'ব হায়াৰ সেকেন্ডৰীৰ ফলাফল আৰু 14টা কৈ ৱেবছাইটত উপলব্ধ হ'ব ফলাফল সমূহ আমি জনাই যাবলৈ বিচাৰিছো যেতিয়া পুয়া 9 বজাত আনুষ্ঠানিকভাৱে ঘোষণা হ'ব ফলাফল ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো 14টা কৈ ৱেবছাইটত উপলব্ধ হ'ব এই ফলাফল সমূহ 14টা কৈ ৱেবছাইটত উপলব্ধ হ'ব আমি জনাই যাবলৈ বিচাৰিছো আৰু এই বৰ্ষত অৱতীৰ্ণ হৈছিল 280,216 গৰাকী শিক্ষাৰ্থী আৰু ইয়াৰে ছাত্ৰ সংখ্যা হৈছে 129,496 সমান্তৰালকৈ ছাত্ৰীৰ সংখ্যা হৈছে 142,732 গৰাকী আৰু বিজ্ঞান শাখাত অৱতীৰ্ণ হৈছে 54,287 গৰাকী সমান্তৰালকৈ কলা শাখাত অৱতীৰ্ণ হৈছে 206,467 গৰাকী আৰু 14টাকৈ ৱেবছাইটত উপলব্ধ হ'ব ফলাফলসমূহ 14টাকৈ ৱেবছাইটত ফলাফল হ'ব আজি ঘোষণা কৰা হ'ব হায়াৰ ছেকেণ্ডেৰী চূড়ান্ত পৰীক্ষাৰ ফলাফল আৰু 14টাকৈ ৱেবছাইটত এইসমূহ উপলব্ধ হ'ব আমি জনাই যাবলৈ বিচাৰিছোঁ ৱেবছাইট কেইটা হৈছে ahsec.assam.gov.inত সমান্তৰালকৈ www.result.siksat উপলব্ধ হ'ব indiaresult.comত উপলব্ধ হ'ব www.fastresult.inত উপলব্ধ হ'ব assamjobalert.comত উপলব্ধ হ'ব আৰু assamresult.inত উপলব্ধ হ'ব ফলাফলসমূহ এণ্ড্ৰইড এপ উপলব্ধটো চাব পাৰিব ফলাফল আমি ডাঙৰ খবৰ জনাই যোৱাৰ চেষ্টা কৰিছোঁ কিয়নো 14টাকৈ ৱেবছাইটত এই ফলাফলসমূহ উপলব্ধ হ'ব তাতকৈ ডাঙৰ কথাটো হৈছে যে এণ্ড্ৰইড এপ উপলব্ধটো আপোনালোকে সেই ফলাফলসমূহ চাব পাৰিব এই বৰ্ষত অৱতীৰ্ণ হৈছিল 280,216 গৰাকী শিক্ষাৰ্থী আৰু ইয়াৰে ছাত্ৰৰ সংখ্যা হৈছে 139,488 আৰু ছাত্ৰীৰ সংখ্যা হৈছে 142,732 বিজ্ঞান শাখাত 54,287 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হৈছিল কলা শাখাত অৱতীৰ্ণ হৈছিল 206,467 গৰাকী আমি ডাঙৰ খবৰ জনাই যোৱাৰ চেষ্টা কৰিছোঁ যিহেতু খন্তেক সময় পিছতে আনুষ্ঠানিকভাৱে ঘোষণা হ'ব হায়াৰ ছেকেণ্ডেৰীৰ ফলাফল আৰু 14টাকৈ ৱেবছাইটত এই ফলাফলসমূহ উপলব্ধ হ'ব আমি আপোনালোকক সেই ৱেবছাইটকেইটা জনাই যাবলৈ বিচাৰিছোঁ ডাঙৰ খবৰ আৰু সেই ৱেবছাইটকেইটা আপোনালোকে এতিয়াই নোট কৰি থওক কিয়নো পুৱা 9 বজাৰ লগে লগে আনুষ্ঠানিকভাৱে ঘোষণা হ'ব হায়াৰ ছেকেণ্ডেৰী ফলাফল ৱেবছাইটকেইটা হৈছে www.result.siksat সমান্তৰালকৈ আনটো ৱেবছাইট হৈছে ahsec.assam.gov.in indiaresult.comত উপলব্ধ হ'ব www.fastresult.inত উপলব্ধ হ'ব assamresult.inত উপলব্ধ হ'ব assamjobalert.comত উপলব্ধ হ'ব www.fastresult.inত উপলব্ধ হ'ব indiaresult.comত উপলব্ধ হ'ব এইসমূহ ফলাফল পুৱা 9 বজাৰ লগে লগে আনুষ্ঠানিকভাৱে ঘোষণা হ'ব হায়াৰ ছেকেণ্ডেৰীৰ ফলাফল আৰু 14টাকৈ ৱেবছাইটত প্ৰকাশ পাব ৰিজাল্টৰ আমি জনাই যাবলৈ বিচাৰিছোঁ আৰু এণ্ড্ৰইড এপ উপলব্ধটো আপোনালোকে চাব পাৰিব ফলাফলসমূহ এই বৰ্ষত অৱতীৰ্ণ হৈছিল 280,216 গৰাকী শিক্ষাৰ্থী আৰু এক চেণ্ডেলত শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱা কালি সন্ধিয়াৰ ভাগত আচলতে ঘোষণা কৰিছিল তাৰ পিছতে আজি ন বজাত ঘোষণা হ'ব হায়াৰ ছেকেণ্ডেৰী ফলাফলসমূহ আমি জনাই যাবলৈ বিচাৰিছোঁ পুৱা 9 বজাত প্ৰকাশ পাব ফলাফল ডাঙৰ খবৰ বুলি ক'ব লাগিব পুৱা 9 বজাত আনুষ্ঠানিকভাৱে প্ৰকাশ পাব ফলাফল আৰু এইবাৰ ফলাফলত নাথাকে 10টা শীৰ্ষস্থান এইবাৰ ফলাফলত নাথাকে ডাঙৰ খবৰ বুলি ক'ব লাগিব আৰু 37 বছৰৰ পিছত শিক্ষা সংসদৰ এই ধৰণৰ ঐতিহাসিক সিদ্ধান্ত বুলি ক'ব লাগিব 37 বছৰৰ পিছত শিক্ষা সংসদে এই ধৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে য'ত আচলতে শীৰ্ষস্থান নাথাকে এইবাৰ যি ৰিজাল্টৰ ফলাফল সেই ৰিজাল্টৰ ফলাফলত ৰিজাল্টত কিন্তু সেইসমূহ অৰ্থাৎ আগৰসমূহত আমি দেখিবলৈ পাইছিলোঁ যে 10টা শীৰ্ষস্থান থাকে কিন্তু এইবাৰ ফলাফলত সেই 10টাকৈ শীৰ্ষস্থান নাথাকে আৰু সমান্তৰালকৈ 14টাকৈ ৱেবছাইটত উপলব্ধ হ'ব ফলাফলসমূহ ৱেবছাইটকেইটা হৈছে ahsec.assam.gov.in www.result.siksat www.fastresult.in assamjobalert.com assamresult.in indiaresult.comত উপলব্ধ হ'ব ফলাফলসমূহ এইবাৰ ছাত্ৰীৰ সংখ্যা 142,732 গৰাকী অৰ্থাৎ ছাত্ৰৰ সংখ্যাতকৈ এইবাৰ ছাত্ৰীৰ সংখ্যা বেছি আৰু বিজ্ঞান শাখাত অৱতীৰ্ণ হৈছে 54,287 গৰাকী প্ৰাৰ্থী আমি জনাই যাবলৈ বিচাৰিছোঁ আৰু কলা শাখাত অৱতীৰ্ণ হৈছিল 206,467 গৰাকী
উল্লেখ কৰিব বিচাৰিছো কিছু সময় পিছতে ঘোষণা হ'ব হায়াৰ সেকেন্ডাৰী ফলাফল খন্তে সময়ৰ পিছতে স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকল এই যি ৰিজাল্টলৈ বাট চাই থকা পৰিলক্ষিত হৈছে আমি জনাই যাবলৈ বিচাৰিছোঁ চৈধ্যটাকৈ ৱেবছাইটত উপলব্ধ হ'ব ফলাফলসমূহ চৈধ্যটাকৈ ৱেবছাইটত উপলব্ধ হ'ব সমান্তৰালকৈ ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো এণ্ড্ৰইড এপ উপলব্ধটো চাব পাৰিব ফলাফলসমূহ আমি ডাঙৰ খবৰ জনাই যোৱাৰ চেষ্টা কৰিছোঁ চৈধ্যটাকৈ ৱেবছাইটত উপলব্ধ হ'ব ফলাফলসমূহ আৰু ৱেবছাইট কেইটা হৈছে আমি আপোনালোকক গ্ৰাফিক্সৰ জৰিয়তে ৱেবছাইট কেইটা জনাই যাবলৈ চেষ্টা কৰিছোঁ এতিয়াই নোট কৰি থওক সেইকেইটা ৱেবছাইট কেইটা হৈছে ahsec.assam.gov.in www.result.siksha.irresult.net উপলব্ধ হ'ব irresult.inত উপলব্ধ হ'ব indiaresult.comত উপলব্ধ হ'ব ফলাফলসমূহ www.firstresult.inত উপলব্ধ হ'ব সমান্তৰালকৈ assamjobalert.comত উপলব্ধ হ'ব ফলাফল assamresult.inতো উপলব্ধ হ'ব এইসমূহ ফলাফল আৰু এণ্ড্ৰইড এপ উপলব্ধটো আপোনালোকে ফলাফলসমূহ চাব পাৰিব ডাঙৰ খবৰ জনাই যোৱাৰ চেষ্টা কৰিছোঁ চৈধ্যটাকৈ ৱেবছাইটত উপলব্ধ হ'ব এই ফলাফলসমূহ আৰু সেই চৈধ্যটা ৱেবছাইট হৈছে আৰু বিশেষকৈ আঠটা ৱেবছাইট যিহেতু ইয়াত চৈধ্যটা ৱেবছাইটৰ কথা কোৱা হৈছে আৰু সক্ৰিয়ভাৱে থাকিব পৰীক্ষাৰ্থী আঠটাকৈ ৱেবছাইটত পাব এই ফলাফলসমূহ অৰ্থাৎ যিহেতু আজি বহু শিক্ষাৰ্থীয়ে ফলাফলসমূহ চাব তাৰপিছতেই কিন্তু ছাৰ্ভাৰ ডাউন হোৱাৰো কথা আহি পৰিব পাৰে সেইবাবে আঠটাকৈ ৱেবছাইটত সক্ৰিয়ভাৱে আপোনালোকে ফলাফলসমূহ লাভ কৰিব পাৰিব আৰু সেই আঠটা ৱেবছাইট হৈছে ahsec.assam.gov.in দুই নম্বৰটো হৈছে www.result.siksha তাৰপিছতে irresult.net indiaresult.com assamjobalert.com পিছৰটো হৈছে irresult.in www.firstresult.in assamresult.inত উপলব্ধ হ'ব আমি জনাই যাবলৈ বিচাৰিছোঁ ডাঙৰ খবৰ বুলি ক'ব লাগিব কিছু সময় পিছতে ঘোষণা হ'ব হায়াৰ ছেকেণ্ডেৰীৰ ফলাফল আৰু এইবাৰ ৰিজাল্টৰ ডাঙৰ কথাটো হৈছে যে এইবাৰ কোনো ধৰণৰ শীৰ্ষস্থান নাথাকে জনাই যাবলৈ বিচাৰিছোঁ কিছু সময় পিছতে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব পুৱা 9 বজাত ৱেবছাইটত উপলব্ধ হ'ব এইসমূহ ফলাফল পৰীক্ষাৰ্থীয়ে এই 8টাকৈ ৱেবছাইটতে পাব ফলাফলসমূহ আমি জনাই যাবলৈ বিচাৰিছোঁ কিছু সময় পিছতে ৱেবছাইটসমূহ মুকলি কৰি দিয়া হ'ব আৰু কিছু সময় পিছতে এইসমূহ যিসমূহ আচলতে ৱেবছাইট আছে এই ৱেবছাইটসমূহ সক্ৰিয় হৈ পৰিব আৰু তাতেই তেওঁলোকে ৰিজাল্ট চাব পাৰিব আৰু এইবাৰ কোনো ধৰণৰ শীৰ্ষস্থান নাথাকে জনাই যাবলৈ বিচাৰিছোঁ এইবাৰ কোনো ধৰণৰ শীৰ্ষস্থান নাথাকে আৰু কিছু সময় পিছতেই ঘোষণা হ'ব হায়াৰ ছেকেণ্ডেৰী ফলাফল কিছু সময় পিছতেই ঘোষণা হ'ব 14টাকৈ ৱেবছাইটত উপলব্ধ হ'ব ফলাফলসমূহ কিন্তু 8টাকৈ বিশেষ ৱেবছাইটতহে এই ফলাফলসমূহ প্ৰকাশ হ'ব আমি পুনৰবাৰ সেই ৱেবছাইট কেইটা জনাবলৈ বিচাৰিছোঁ ৱেবছাইট কেইটা হৈছে ahsec.assam.gov.in www.result.siksha irresult.net indiaresult.com irresult.in indiaresult.com assamjobalert.com www.firstresult.in assamresult.in বিচাৰিছোঁ ডাঙৰ খবৰ বুলি ক'ব লাগিব আৰু কিছু মুহূৰ্তৰ পিছতে 8টাকৈ ৱেবছাইটত ফলাফলসমূহ ঘোষণা হ'ব আমি জনাই যাবলৈ বিচাৰিছোঁ আৰু এইবাৰ ছাত্ৰতকৈ ছাত্ৰীৰ সংখ্যা বেছি এণ্ড্ৰইড এপ উপলব্ধটো আপোনালোকে ফলাফলসমূহ চাব পাৰিব আৰু এই বৰ্ষত অৱতীৰ্ণ হৈছিল 280,216 শিক্ষাৰ্থী আৰু ইয়াৰে ছাত্ৰৰ সংখ্যা হৈছে 139,886 আৰু সমান্তৰালকৈ ছাত্ৰীৰ সংখ্যা হৈছে 142,732 বিজ্ঞান শাখাত অৱতীৰ্ণ হৈছে 54,287 শিক্ষাৰ্থী কলা শাখাত অৱতীৰ্ণ হৈছে 206,000
467 গৰাকী আমি আপোনালোকক জনায় যাবলৈ বিচাৰিছো ডাঙৰ খবৰ বুলি কব লাগিব আৰু এই মুহূৰ্তত আমাৰ হাতত অন্য কিছু তথ্য আহি পৰিছে বিজ্ঞান শাখাত প্ৰথম তামুলপুৰ আৰু শিবসাগৰ বুলি জানিব পৰা গৈছে বিজ্ঞান শাখাত প্ৰথম শিবসাগৰ আৰু তামুলপুৰ বুলি জানিব পৰা গৈছে আৰু দ্বিতীয় স্থানত বাক্সা আৰু জৰহাট বুলি জানিব পৰা গৈছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ জনাই আছো বাণিজ্য শাখাত প্ৰথম স্থানত লাভ কৰিছে শিবসাগৰ জিলাই বাণিজ্য শাখাত প্ৰথম স্থান লাভ কৰিছে দ্বিতীয় স্থানত বজালি আৰু তৃতীয় স্থানত বাক্সা বুলি ইতিমধ্যে জানিব পৰা গৈছে আমি জনাই যাবলৈ বিচাৰিছো কলা শাখাত উত্তীৰ্ণৰ প্ৰথম হৈছে বাক্সা সমান্তৰালকৈ ডাঙৰ খবৰ বুলি ক'ব লাগিব কলা শাখাত উত্তীৰ্ণৰ প্ৰথম স্থানত আছে বাক্সা জিলা কলা শাখাত উত্তীৰ্ণৰ প্ৰথম শাখা আৰু দ্বিতীয় স্থানত নলবাৰী আৰু তৃতীয় স্থানত দৰং